আপোনালোক সকলোলৈকে নমস্কাৰ জনাইছোঁ আৰু মোৰ নতুন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ যেতিয়া ঘৰত একো নাথাকে ভালকৈ মানে শাক তৰকাৰী নাথাকে তেতিয়া বাৰু আপোনালোকে কি কৰে মই আকৌ এনেকুৱা এটা বুদ্ধি কৰোঁ জানেনে যেতিয়া ঘৰত মানে কেঁচা শাক পাচলিও নাথাকে একো ভাল তেনেকুৱা মাছ মাংস একো নাথাকে তেতিয়া এই তৰকাৰীখন মই বনাওঁ আজি সেয়াকৈ বনাবলৈ লৈছোঁ মোৰ পাকঘৰত আজি সাজত আমাৰ এয়া প্ৰথমতে মই কি কৰিলোঁ চানা দালি চানা দালিখিনি অকণমান ভিজাই পিনি থৈ দিছিলোঁ আৰু তাতে আলু দিলোঁ আলু দি লৈ অকণমান পানী জান নিজান অকণমান পানী দি পিনি কুকাৰটোত তিনি চাৰিটা চিটি মাৰি ল'ম আৰু এইফালে লৈছোঁ বিলাহী আৰু পিঁয়াজ আদা নহৰু এয়া লৈ লৈছোঁ এইফালে খৰাহী এটাত আৰু শুকান জলকীয়াও লৈ লৈছোঁ আৰু এতিয়া মই এইফালে বাতি এটা লৈ লৈছোঁ আৰু বাতিটোত শুকান জলকীয়াকেইটা অকণমান সময় কাৰণে অকণমান পানী দি পিনি তিয়াই থৈ দিম তেতিয়া মানে ধুনীয়াকৈ পিচিবলৈ সুবিধা হয় সেইবাবে এনেকৈ অকণমান তিয়াই লওঁ আৰু ৰেড চিলি কিবাকিবি সেইবিলাক মছলা মই ব্যৱহাৰ নকৰোঁ সেইবাবে মই অকণমান কালাৰটো ভাল আহিবৰ বাবে মই কেঁচা শুকান জলকীয়া কেইটামান লৈ লৈছোঁ আৰু বটলটোত চাইছিলোঁ পানী অকণমানো নাই আৰু এইফালে পানী অকণমান ভৰাই সেয়া হেৰি কৰি ল'লোঁ তিয়াই ল'লোঁ আৰু এইফালে মিক্সি জাৰ এটা লৈ লৈছোঁ তাত মই এয়া নহৰু কেইফুটামান এনেকৈ গুচাই লৈছোঁ নহৰুকেইফুটা আৰু বিলাহী আদা আৰু শুকান জলকীয়া গোটেইকেইটা একে লগতে মই মিক্সাৰত দি ল'ম দি লৈ ধুনীয়া এটা পেষ্ট বনাই ল'ম আৰু তেতিয়া খাবলৈ খুব ধুনীয়া লাগে তৰকাৰীখন আৰু এইফালে বিলাহীটো অকণমান ধুই লৈছোঁ বিলাহী যিহেতু আগতে ধুই থোৱা আছিলে তথাপি অকণমান ধুই মেলি লৈ বিলাহীটো টুকুৰ টুকুৰকৈ কাটি মই মিক্সাৰ জাৰত পিচি ল'ম আৰু এই তৰকাৰীখন খাবলৈ খুব ভাল লাগে জানেনে বিশেষকৈ মানে বতৰটো ঠাণ্ডা হ'লে মানে ৰুটি বা পুৰিৰ লগত খাবলৈতো ভালেই লাগে আৰু ইভাগে ভাতৰ লগতো খাবলৈ ভাল লাগে আজি আকৌ মই ৰুটি পুৰি সেইবিলাকৰ লগত নেখাওঁ আজি খাওঁ ভাতৰ লগত ভাতৰ লগত যিহেতু খাবলৈ আজি বেলেগ একো নাই মানে কেঁচা তৰকাৰী নাই গতিকে ইয়াকে বনাম বুলি ভাবিছোঁ আৰু ল'ৰাটোৱেও খাই ভাল পায় যিহেতু মাছ মাংস নহ'লে ল'ৰা ছোৱালীয়ে মানে ভাত খাবলৈ মন নকৰে তেতিয়া মই এনেকৈ বনাই দিওঁ তেতিয়া খুব ধুনীয়াকৈ খাবলৈ মন কৰে আৰু এইখিনি পিচি লওঁ এতিয়া আৰু এয়া চাওকচোন ধুনীয়াকৈ মিক্সাৰত পিচি মই ধুনীয়াকৈ এটা পেষ্ট বনাই ল'লোঁ এতিয়া মই বাকীখিনি কাম আৰম্ভ কৰিম এতিয়া পিঁয়াজটো অকণমান গুচাই ল'ব লাগিব পিঁয়াজটো মই গুচাই ল'ম এইফালে আকৌ এয়া চাওকচোন তিনিটা চিটি মাৰি ধুনীয়াকৈ এইখিনি গোলগুলীয়া হৈ গ'ল কাৰণ কেলৈ মই বুটৰ দাইলখিনি আগতীয়াকৈ তিয়াই ৰাখিছিলোঁ সেইবাবে মানে ধুনীয়াকৈ গোলগুলীয়া হৈ গৈছে তিনিটা চিটিতে আৰু এইফালে আলু গুটি আলু লৈ লৈছোঁ গুটি আলু কেইটামান আছিলে সেইকেইটাকে এনেকৈ ধুনীয়াকৈ দি লৈছোঁ তেতিয়া গুটি আলুকেইটা তাত মানে গোটা গোটাকৈ দিলে তৰকাৰীখন খুব ভাল লাগে দেখিবলৈও ভাল লাগে খাবলৈও ভাল লাগে এইফালে কেৰাহীটো গৰম হ'লত অকণমান তেল দি ল'লোঁ আৰু ইয়াতে কেইটামান পাঁচফোৰণ দিছোঁ আৰু শুকান জলকীয়া এটা দি দিছোঁ শুকান জলকীয়া যিহেতু পেষ্ট বনাওঁতে ভালেখিনি দিছিলোঁ সেইকাৰণে এটাই দি লৈছোঁ এইফালে পিঁয়াজ দিছোঁ পিঁয়াজখিনি ধুনীয়াকৈ ৰঙচুৱাকৈ মই ভাজি ল'ম আৰু ধুনীয়াকৈ ৰঙচুৱাকৈ ভাজি ইয়াতে অকণমান হালধি দি লৈছোঁ মই হালধি বিশেষকৈ মই অকণমান তেলতে দিওঁ তেতিয়া মই কালাৰটো ধুনীয়া দেখোঁ যিহেতু ৰেড চিলি কিবা কিবি ব্যৱহাৰ নকৰোঁ সেইকাৰণে হালধিখিনি তেলত দিলে কালাৰটো খুব ধুনীয়া হয় আকৌ ইয়াতে এই বিলাহী আদা নহৰু গোটেই পেষ্টখিনি ইয়াতে মই দি ধুনীয়াকৈ ভাজি ল'ম যেতিয়ালৈকে মানে তেল তেলটো ওপৰলৈ উঠি নাহে তেতিয়ালৈকে মই এইখিনি ভাজিয়ে থাকিম তাৰ পানী যিখিনি পানীখিনি আৰু কেঁচা ভাৱটো সম্পূৰ্ণ নাইকিয়া হ'বৰ বাবে মই এনেকৈ ভাজি ল'ম আৰু ইয়াতে অকণমান হালধি আৰু অকণমান দি দিছোঁ হালধি যিহেতু প্ৰথমতে দিয়া কম হ'ল তাতে অকণমান জিৰা ধনীয়া গুড়ি অকণমান পিচি থোৱা আছিলে সেয়াও দি দিছোঁ জিৰা ধনীয়া গুড়িখিনি মই ধুনীয়াকৈ ৰ'দত শুকুৱাই পিচি থওঁ মিক্সাৰত আৰু এনেকৈ বটলত ভৰাই থৈ দিওঁ বা বৈয়ামত ভৰাই থৈ দিওঁ এয়া চাওকচোন ধুনীয়াকৈ পেষ্টখিনি হৈ গৈছে ইয়াৰ পৰা তেল ওলাবলৈ আৰম্ভ কৰিছে আৰু এতিয়া মই ইয়াতে মানে আৰু অকণমান সময় লৰাই লওঁ আৰু অকণমান লৰাই লৰাই মানে পানীখিনি আৰু অকণমান থকা লেখীয়া লাগিছে একেবাৰে পানীখিনি শুকাই শুকাই দিম তেতিয়াহে কেঁচা ভাপটো বা কেঁচা গোন্ধটো সম্পূৰ্ণকৈ নাইকিয়া হৈ যাব তেতিয়া খুব ধুনীয়া লাগে তৰকাৰীখনৰ সোৱাদটো আৰু এইফালে কামো কৰি আছোঁ মানে ইটো সিটো আৰু এই আচক ধুনীয়াকৈ এই আছোঁ দেখিছেনে ফুটফুটকৈ তেল ওলাবলৈ আৰম্ভ কৰিছে এনেকৈ মছলাখিনি এনেকুৱা হোৱালৈকে ভাজি ল'ব লাগে তেতিয়া মছলাখিনি সোৱাদটো খুব ধুনীয়া আহে নহ'লে কেঁচা কেঁচা গোন্ধটো আহে খাবলৈ সিমান এটা মই ভাল নাপাওঁ আপোনালোকে কি পায় মই নাজানো কিন্তু মোৰ আইডিয়াত আজি মই বনাইছোঁ এইফালে আলুকেইটা আগতীয়াকৈ মছলাত আলুকেইটা দি লৈছোঁ এয়া চাওকচোন গুটি আলু ধুনীয়াকৈ বাকলি গুচা এইখিনি অকণমান লৰাই মেলি ভাজি লৈছোঁ বেছি সময় নাভাজোঁ ইয়াতে মই এতিয়া আকৌ বুটৰ দাইলখিনি দি দিব লাগিব ইয়াত দেখিছেনে অকণমান সময় ভাজিলোঁ কি ধুনীয়া এটা কালাৰ উঠি গৈছে এতিয়া মতে মই বুটৰ দাইলখিনি দি দিছোঁ এতিয়া এনেকৈ বনালে কোনো মাছ মাংসৰ প্ৰয়োজন নহয় ল'ৰা ছোৱালীয়ে যি ল'ৰা ছোৱালীয়ে এনেকৈ মাছ মাংস খাবলৈ খুব বিচাৰে সুদা সুদা ভাত খাব নিবিচাৰে সেইসকলেতো এনেকৈ বনালে খাই খুব ভাল পায় আৰু যিহেতু ঘৰতে বনোৱা ইয়াত কোনো বেলেগ মা মছলা দিয়া নাই গোটা জিৰা ধনিয়া অকণমান পিচি দিছোঁ বেলেগ একোৱেই দিয়া নাই বেলেগ গুড়া মছলা একো ব্যৱহাৰ কৰা নাই সেইবাবে খুব মানে স্বাস্থ্যসন্মত হয় আৰু এনেকৈ বনালে আৰু ল'ৰা ছোৱালীয়েও খাই খুব ভাল পায় আৰু অকণমান পানী দি দিলোঁ অকণমান পানী দি উতলিবলৈ দিছোঁ খুব অকণমান আৰু মানে বাচনটো আও খালি যিমানকণ হয় সিমানকণ পানীয়ে মই ইয়াত দি দিছোঁ আৰু এতিয়া ধুনীয়াকৈ উতলি থাকিবলৈ দিছোঁ চাওকচোন কিমান ধুনীয়াকৈ উতলি আছে ইয়াৰ এতিয়া আমাৰ এয়া তৰকাৰীখন হ'লেই আৰু এতিয়া অকণমান গেছৰ ফ্লেমটো কমাই লৈছোঁ কমাই লৈ পিনি আৰু অকণমান সময় উতলিবলৈ দিছোঁ একেবাৰে চাওকচোন ইমান ধুনীয়া এটা গোন্ধ ওলাইছে এতিয়া হৈ গৈছে এইখিনি এতিয়া এয়া চাওকচোন খুব ধুনীয়াকৈ হৈ গ'ল এয়া এতিয়া মই গেছটো নুমাই থৈ দিম আৰু আমাৰ খাবলৈ হৈ যাব গৰমে গৰমে এয়া হৈ গ'ল এতিয়া গেছটো নমাই লৈছোঁ নমাই লৈ ভাত বনাই থোৱা আছে ডেৰেকেইটা ভাতকেইটা বাঢ়ি ল'ম আৰু এইফালে ধুনীয়াকৈ এখন প্লেটত ভাতকেইটামান বাঢ়ি লৈছোঁ ইয়াতে মগু বিলাহী অকণমান বন্ধাকবি আছিলে তাতে জলকীয়া দিছোঁ পিঁয়াজ দিছোঁ ধুনীয়াকৈ অকণমান চালাড বনাই লৈছোঁ এয়া চাওকচোন ধুনীয়াকৈ মই মগু তিয়াই থওঁ অকণমান গজালি মেলিবলৈ তিয়াই থওঁ মগু তেতিয়া খাবলৈ খুব ধুনীয়া লাগে আজি কিন্তু অকণমান গজালিটো কম এনেকৈ এইফালে আৰু বুটৰ তৰকাৰী সেয়াও লৈ লৈছোঁ চাওকচোন কিমান ধুনীয়া হৈছে দেখিবলৈ খাবলৈতো ক'বই নালাগে ল'ৰা ছোৱালীয়ে খাই খুব ভাল পায় এয়া এয়া ইমান ধুনীয়াকৈ আজিৰ সাজ হৈ গ'ল এটা জলকীয়া লৈ লৈছোঁ এয়া আমাৰ আজিৰ দুপৰীয়া সাজ কেনে পালে কমেণ্ট কৰি জনাবলৈ নেপাহৰিব আৰু আজিলৈ